to district drug disposal committee. Tattavadhanat upasthitit ami drug dispose korilu yat approximate 6 lakh 2600 tokar ami drug yat disposal korilu yat bibhinna dhoronor asile tar bhitorte ganja asile pray 37 kg uporot ganja asile brown sugar asile cough syrup asile more than 300 bottles teneke tablet asile 376 numbers gotike aji ahomar aro kichu jagatu hoise gotike sei mote aji e 8 tarikh din tu hidanto lua hol central location to aji drug disposal hoise tare logot hongoti rakhi amar authority নির্দেশ অনুসৰি আমি আজি এইটো তাৰিখতে আমি সিদ্ধান্ত লৈ পেলাই এইখিনি আমি ড্ৰাগ ডিছপোজেল কৰিলোঁ যিখিনি আমাৰ দৰং জিলাত বিভিন্ন পুলিচ ষ্টেচনৰ আণ্ডাৰত এইবিলাক সিজ হৈছিল আৰু এন ডি পি এছ এক্টত কেছ হৈছিল তাৰে সিজ এই গোটেই ড্ৰাগখিনি আজি আমাৰ ডিছপ'জ কৰা হ'ল to district drug disposal committee tattavadhanat upasthitit ami drug dispose korilu yat approximate 6 lakh 2600 tokar ami drug yat disposal korilu yat bibhinna dhoronor asile তাৰ ভিতৰতে গাঞ্জা আছিলে প্ৰায় 37 কেজিৰ ওপৰত গাঞ্জা আছিলে ব্ৰাউন চুগাৰ আছিলে কফ চিৰাপ আছিলে মোৰ দেন 300 বটলছ তেনেকে টেবলেট আছিলে 376 নাম্বাৰ্ছ গতিকে আজি অসমৰ আৰু কিছু জেগাতো হৈছে গতিকে সেইমতে আজি এই 8 তাৰিখ দিনটো সিদ্ধান্ত লোৱা হ'ল চেণ্ট্ৰেল লোকেশ্যনতো আজি ড্ৰাগ ডিছপ'জেল হৈছে তাৰে লগত সংগতি ৰাখি আমাৰ অথৰিটিৰ নিৰ্দেশ অনুসৰি আমিও আজি এইটো তাৰিখতে আমি সিদ্ধান্ত লৈ পেলাই এইখিনি আমি ড্ৰাগ ডিছপ'জেল কৰিলোঁ যিখিনি আমাৰ দৰং জিলাত বিভিন্ন পুলিচ ষ্টেচনৰ আণ্ডাৰত এইবিলাক সিজ হৈছিল আৰু এন ডি পি এছ এক্টত কেছ হৈছিল তাৰে সিজ এই গোটেই ড্ৰাগখিনি আজি আমাৰ ডিছপ'জ কৰা হ'ল